नमस्कार आपुनि चाय आछे दुपरर संबाद मय जयंत माधव गोस्वामी प्रथमे जनाइसु एटा बिग ब्रेकिंग न्यूज लोकसभा निर्वाचनर पूर्वे इलेक्टोरेल बन्दक असांविधानिक आख्या उच्चतम न्यायालय इलेक्टोरेल बन्दक उच्चतम न्यायालय जारी करिले निषेधाज्ञा उच्चतम न्यायालयर पांच न्यायाधीशर सांविधानिक विचारपीठे दिले गुरुत्वपूर्ण रायदान इलेक्टोरेल बन्दे संविधानर अनुच्छेद 19(1) क उल्लंघा करार अभियोग सर्वोच्च न्यायालयर इलेक्टोरेल बन्दक असांविधानिक आख्या दि बैंकक इलेक्टोरेल बन्ड प्रदान करा बन्ध करार निर्देश दिया हुछे लगते भारतीय स्टेट बैंकक निर्वाचनी बन्ड सम्पर्कीय तथ्य देशर निर्वाचन आयोगक दाखिल करिबले निर्देश आदालतर निर्वाचनी बन्डर जरियते प्रदान करा अनुदान तथा राजनैतिक दलसमूहे लाभ करा बरंगनी सविशेष तथ्य प्रदान करिबले एसबीआईक निर्देश दिछे सुप्रीम कोर्टे ছয় মার্চৰ ভিতৰত 2019 চনৰ পৰা বৰ্তমানলৈকে ইলেক্টৰেল বণ্ড সম্পৰ্কীয় তথ্য দিব লাগিব ভাৰতীয় ষ্টেট বেংকে ইপিনে 31 মাৰ্চৰ ভিতৰত দেশৰ নিৰ্বাচন আয়োগে নিৰ্বাচনী বণ্ড সম্পৰ্কীয় তথ্য প্ৰকাশ কৰিব লাগিব ৱেবছাইটত ইয়াৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা ঐতিহাসিক ৰায়দান দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ নিৰ্বাচনী বণ্ড আঁচনি খাৰিজ কৰিলে সুপ্ৰিম কোৰ্টে এই আঁচনি অসাংবিধানিক আখ্যা দিলে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে 2017 চনত প্ৰৱৰ্তন কৰা হৈছিল এই আঁচনি এই আঁচনিৰ জৰিয়তে ভাৰতীয় ষ্টেট বেংকত বণ্ডৰ জৰিয়তে বিভিন্ন কোম্পানী বা ব্যক্তিবিশেষে বৰঙণি আগবঢ়াই আহিছিল ৰাজনৈতিক দলসমূহক আৰু এই সন্দৰ্ভত আবেদন জনোৱা হৈছিল আৰু সেই আবেদনৰ শুনানি বিগত বৰ্ষত গ্ৰহণ কৰা হৈছিল বিগত বৰ্ষত 3 দিন ধৰি শুনানি গ্ৰহণ কৰিছিল মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ বিচাৰপীঠত 3 দিনীয়াকৈ শুনানি গ্ৰহণ কৰি ৰায়দান সংৰক্ষিত কৰা হৈছিল 2 নৱেম্বৰত আৰু সেই ৰায় আজি প্ৰদান কৰিলে দেশৰ উচ্চতম ন্যায়ালয়ে আৰু এই ৰায় অনুসৰি ইলেক্টৰেল বণ্ড অসাংবিধানিক দেখি আজ এক বহুত হি মহত্বপূৰ্ণ ফেছলা সুপ্ৰিম কোৰ্টনে দিয়া জিছকা কি বহুত লম্বা আছৰ হ'গা হামাৰি পুৰি চুনাৱী লোকতন্ত্ৰ কে ওপৰ উন্হনে ই ইলেক্টৰেল বণ্ড কি স্কীম कॉम्प्रिहेंसिवली स्ट्राइक डाउन कर दी है ये कहते हुए कि इसमें जो एनोनिमस एलिमेंट इन्होंने लाया कि भाई किसी को पता नहीं लगे कि भाई ये इलेक्टोरल बॉन्ड किसने खरीदे और किसको दिए ये बिल्कुल हमारे जनता के सूचना के अधिकार के खिलाफ है जो कि एक मौलिक अधिकार है जनता का और साथ में उन्होंने तो ये जितने भी अमेंडमेंट्स आए थे कंपनीज एक्ट में इनकम टैक्स एक्ट में रिप्रेजेंटेशन ऑफ पीपल एक्ट में सबको रद्द कर दिया है इलेक्टोरल बॉन्ड स्कीम को जो ला रहे थे दूसरी बात उन्होंने ये भी बोला है कि ये जो अमेंडमेंट करा गया था कि कंपनीज जो हैं कितना भी पैसा पॉलिटिकल पार्टीज को दे सकती हैं पहले जो रिस्ट्रिक्शन था कि अपना एनुअल प्रॉफिट से 7.5% से ज़्यादा नहीं दे सकती वो भी रद्द कर दिया है कि ये हमारे इलेक्टोरल डेमोक्रेसी के खिलाफ है क्योंकि ये लेवल प्लेइंग फील्ड को हटाता है और बड़ी बड़ी कंपनियों को इलेक्शन इन्फ्लुएंस करने देता है साथ में उन्होंने ये भी बोला है कि जितने भी इलेक्टोरल बॉन्ड्स खरीदे गए और जो जमा करे गए पॉलिटिकल पार्टियों ने जो अपने खातों में जमा करे उसका पूरा ब्यौरा स्टेट बैंक ऑफ इंडिया जिसके पास ये सारी इन्फॉर्मेशन है वो इलेक्शन कमीशन को दे और ये पब्लिक वेबसाइट पर डाला जाए जिससे कि जनता को पता लगे कि किसने ये इलेक्टोरल बॉन्ड्स खरीदे और किस पॉलिटिकल पार्टी को दिए देखिए इलेक्टोरल पॉलिटिक्स पे क्या असर पड़ेगा ये मेरे लिए कहना मुश्किल है लेकिन हाँ हमारी जो फंडिंग है पॉलिटिकल फंडिंग उसको साफ सुथरा बनाने में उसको पूरी तरह से ट्रांसपेरेंट बनाने में जो पिछले 5-7 साल से जब से ये स्कीम आई थी और बदतर हो गई थी उसको बढ़ाने के लिए अब बहुत इसमें ये एक ज़बरदस्त फिलिप मिला है उसको और अब जो भी फंडिंग है वो पब्लिक के नॉलेज में रहेगी और जो इस इलेक्टोरल बॉन्ड स्कीम के तहत भी जो फंडिंग हुई थी 3 हफ्ते में इलेक्शन कमीशन को सारा डेटा कलेक्ट करना है और उसके 1 हफ्ते बाद अपने वेबसाइट पर डालना है मतलब कोर्ट का इंटेंट यह है कि ये पब्लिक डोमेन में आ जाएगी अब कोई भी सिटीजन उसको आके वेबसाइट पर देख सकता है कि किसने किसको फंड किया किस पार्टी को कितने पैसे मिले किस प्राइवेट एंटिटी से मिले तो जो पब्लिक डिस्क्लोजर का जो प्रॉमिस है उसको सुप्रीम कोर्ट ने लॉजिकल एंड तक ले गए हैं सिर्फ ये नहीं कहा कि स्कीम जो है वो अनकॉन्स्टिट्यूशनल है उसके साथ साथ ये भी कहा कि जो भी इसके अंदर पैसे आए हैं उसका आप डिस्क्लोजर कीजिए पब्लिक को पता चले कि कैसे किसके पास पैसे गए हैं আৰু এই ঐতিহাসিক ৰায়দান সন্দৰ্ভত আমি সবিশেষ খবৰ লাভ কৰিম নিউজ ৰুমত আছে আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা পাৰ্থ সংযুক্ত হৈছোঁ আপোনাৰ সৈতে সুপ্ৰিম কোৰ্টৰ এক গুৰুত্বপূৰ্ণ নিৰ্দেশনা ইলেক্টৰেল বণ্ড
স্ট্রাইক ডাউন করা হয়েছে, অসাংবিধানিক আখ্যা দিয়া হয়েছে, লগতে দিয়া হয়েছে কেতবোৰ গুরুত্বপূর্ণ নির্দেশনা। সবিশেষ জানিম পাঠ। জয়ন্ত, আপুনি উল্লেখ কৰিছে পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠে, দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত গঠন হোৱা সাংবিধানিক বিচাৰপীঠে ইলেক্টৰেল বণ্ড ব্যৱস্থাক অসাংবিধানিক বুলি কৈছে। যদি মোৰ বক্তব্য মই তিনিটা খণ্ডত বিভক্ত কৰোঁ, প্ৰথম প্ৰশ্নটো হৈছে ইলেক্টৰেল বণ্ড কি, আৰু দ্বিতীয় প্ৰশ্নটো ইলেক্টৰেল বণ্ডক অসাংবিধানিক কিয় আখ্যা দিয়া হ'ল, আৰু তৃতীয়টো প্ৰশ্ন অসাংবিধানিক আখ্যা দিয়াৰ পিছত ইয়াৰ প্ৰভাৱ কেনেদৰে পৰিব আৰু অতিৰিক্ত কি নিৰ্দেশ দিয়া হ'ল। ইলেক্টৰেল বণ্ড হৈছে এক ব্যৱস্থা, যি ব্যৱস্থাৰ যোগেদি প্ৰতিষ্ঠান বা ব্যক্তি বিশেষে ৰাজনৈতিক দলক বৰঙণি আগবঢ়াব পাৰে। কেনেকৈ আগবঢ়াব পাৰে? উদাহৰণস্বৰূপে ষ্টেট বেংক অফ ইণ্ডিয়াই কিছুমান বণ্ড ইছ্যু কৰে, 1000 টকাৰ, 10,000 টকাৰ, 1,00,000 টকাৰ, 10,00,000 টকাৰ আৰু 1,00,000,000 টকাৰ। সেই বণ্ডসমূহ কোনো ব্যক্তি বা প্ৰতিষ্ঠানে ক্ৰয় কৰিব পাৰে। উদাহৰণস্বৰূপে বিজেপিৰ নামত 1,000 টকাৰ এখন বণ্ড ক্ৰয় কৰা হ'ল, এজন ব্যক্তিয়ে ক্ৰয় কৰিলে। সেই বিজেপিয়ে, উদাহৰণহে দিছোঁ মই, বিজেপিয়ে এক বিশেষ সময়ৰ ভিতৰত ষ্টেট বেংকৰ পৰা সেই পইচাটো উইথড্ৰ কৰিব। এতিয়া যিজন ব্যক্তিয়ে বণ্ডটো ক্ৰয় কৰিলে, বিয়াৰজন, ধাৰকজন, তেওঁক ইয়াৰ বিনিময়ত টেক্স এক্সেম্পশ্যন দিয়া হ'ব, টেক্স ৰিবেট তেওঁ লাভ কৰিব। কিন্তু গোটেই প্ৰক্ৰিয়াটোত এই যিজন ব্যক্তি বা প্ৰতিষ্ঠান যিজনে 1,000 টকা বণ্ড ষ্টেট বেংক অফ ইণ্ডিয়াৰ পৰা ক্ৰয় কৰিলে, তেওঁৰ নামটো গোপন হৈ থাকিব। তেওঁ কোনটো ৰাজনৈতিক দলক ডনেশ্যন দিলে আৰু তেওঁ কোন বা প্ৰতিষ্ঠানটো কি আৰু কোনটো ৰাজনৈতিক দলত ডনেশ্যন আগবঢ়ালে, সেই কথা জনাৰ কোনো উপায় নাছিলে এই প্ৰক্ৰিয়াটোৰ যোগেদি। আৰু এই প্ৰক্ৰিয়া আৰম্ভ হৈছিলে 2017 চনত, তেতিয়া বিত্তমন্ত্ৰী আছিল অৰুণ জেটলী। 2017 চনৰ ইউনিয়ন বাজেটত অৰুণ জেটলীয়ে এই নীতিৰ কথা, এই আঁচনিৰ এই প্ৰক্ৰিয়াৰ কথা ঘোষণা কৰিছিল। আৰু এই প্ৰক্ৰিয়া লাগু প্ৰযোজ্য কৰিবলৈ, কাৰ্যকৰী কৰিবলৈ বিত্ত আইন, ৰিপ্ৰেজেণ্টেশ্যন অফ পিপুলছ এক্ট, ইনকাম টেক্স এক্ট, ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এক্ট, কোম্পানীজ এক্ট আৰু ফৰেন কণ্ট্ৰিবিউচন ৰেগুলেশ্যন এক্ট, এই 5খন 6খন এক্টত সংশোধনী অনা হৈছিলে। আৰু মন কৰিব, যোৱাটো বিত্তীয় বৰ্ষত 2021-22 বিত্তীয় বৰ্ষত ভাৰতীয় জনতা পাৰ্টীয়ে ইলেক্টৰেল বণ্ডৰ যোগেদি 1,300 কোটি টকাৰ বৰঙণি লাভ কৰিছিলে। এই তথ্য নিৰ্বাচন আয়োগত, ইলেকশ্যন কমিশ্যনত এই তথ্য বিজেপিয়ে প্ৰদান কৰিছে। ইয়াৰ বিপৰীতে কংগ্ৰেছে যোৱাটো বিত্তীয় বৰ্ষত 1.79 কৰোৰ, প্ৰায় 179 কৰোৰ, অৰ্থাৎ 180 কোটি টকা, প্ৰায় 179 কোটি টকা তেওঁলোকে লাভ কৰিছিল। এয়া হ'ল ইলেক্টৰেল বণ্ড। এতিয়া উচ্চতম ন্যায়ালয়ে ক'লে গোটেই প্ৰক্ৰিয়াটো অসাংবিধানিক, কাৰণ এই প্ৰক্ৰিয়াটো, ইলেক্টৰেল বণ্ডৰ যোগেদি বৰঙণি লাভ কৰাৰ প্ৰক্ৰিয়াটো সংবিধানৰ অনুচ্ছেদ 19(1)ৰ পৰিপন্থী, 19(1)ৰ পৰিপন্থী, আৰু দ্বিতীয়তে আমাৰ যিখন এখন আইন আছে, ৰাইট টু ইনফৰ্মেশ্যন এক্ট, সেই আইনখনৰো পৰিপন্থী। কাৰণ সেই ব্যক্তিজন যিজনে প্ৰদান কৰিছে এটা বিশেষ ৰাজনৈতিক দলক ধন প্ৰদান কৰিছে বেংকৰ যোগেদি, তেওঁৰ তথ্য গোপনে ৰখা হয় আৰু স্বাভাৱিকতে তথ্য জনাৰ অধিকাৰ আইন উলংঘা কৰা হয় এই প্ৰক্ৰিয়াৰ জৰিয়তে। হয়, তথ্যজনৰ আইন উলংঘা কৰা হয়। আৰু অনুচ্ছেদ 19(1) কয়ে ভাৰতৰ প্ৰতিজন নাগৰিকক ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছন প্ৰদান কৰিছে। গতিকে এই গোটেই প্ৰক্ৰিয়াটোৱে এজন ব্যক্তিৰ যি মৌলিক অধিকাৰ, সেই মৌলিক অধিকাৰকো খৰ্ব কৰে, উলংঘা কৰে। আৰু ৰাইট টু ইনফৰ্মেশ্যন এক্ট, তথ্য জনাৰ অধিকাৰ যি আইন, সেই আইনকো উলংঘা কৰে। গতিকে এই ইলেক্টৰেল বণ্ডৰ প্ৰক্ৰিয়াটো অসাংবিধানিক বুলি কৈ খাৰিজ কৰিছে উচ্চতম ন্যায়ালয়ে। খাৰিজ কৰাৰ কাৰণ সেইকেইটাই, আৰু নিৰ্দেশ দিছে ষ্টেট বেংক অফ ইণ্ডিয়াক এপ্ৰিলৰ 12 তাৰিখ 2019ৰ পিছত যিমানখিনি ইলেক্টৰেল বণ্ড তেওঁলোকে ইছ্যু কৰি বিক্ৰী কৰিলে, আৰু বিক্ৰী কৰাৰ পিছত ৰাজনৈতিক দলসমূহে ষ্টেট বেংকৰ পৰা কিমান ধন উইথড্ৰ কৰিলে, সকলো তথ্য জনাবলৈ তেওঁ নিৰ্দেশ দিয়া হৈছে। 6 মাৰ্চৰ ভিতৰত দাখিল কৰিব লাগিব তথ্য, আৰু 31 মাৰ্চৰ ভিতৰত নিৰ্বাচন আয়োগে পৰ্টেলত দাখিল কৰিব লাগিব সকলোখিনি তথ্য। আৰু পাৰ্থ, শেষত আপুনি জনাইছিল যে প্ৰভাৱ কেনেকুৱা ধৰণৰ হ'ব পাৰে, সেই বিষয়ত চমুকৈ জানিব বিচাৰি। মন কৰিব, অৰুণ জেটলীয়ে যেতিয়া এই গোটেই প্ৰক্ৰিয়াটো উপস্থাপন কৰিছিলে, আৰম্ভ কৰিছিলে, মুকলি কৰিছিলে, তেওঁ কৈছিলে ৰাজনৈতিক দলসমূহক বৰঙণিৰ নামত বহু ব্যক্তি বা প্ৰতিষ্ঠানে বা অসাধু চক্ৰই ৰাজনৈতিক দলক বৰঙণি দি যি কলাধন হোৱাইট কৰে, ছিষ্টেমলৈ লৈ আহে, আৰু ৰাজনৈতিক দলক সেইধৰণে কলাধন বৰঙণি দি সেই ৰাজনৈতিক দলটো যদি শাসনলৈ আহে, সেই দলটোৰ পৰা সুবিধা আদায় কৰে। আৰু এই প্ৰক্ৰিয়া বন্ধ কৰিবলৈ বেংকক ইনভল্ভ কৰা হৈছিল, বেংকৰ যোগেদি যাতে সেই ধন ৰাজনৈতিক দলটোলৈ যায়, অৰ্থাৎ হোৱাইট মানি ৰাজনৈতিক দলটোৱে এই ইলেক্টৰেল বণ্ড প্ৰক্ৰিয়াৰ যোগেদি পাব বুলি অৰুণ জেটলীয়ে সেই সময়ত ঘোষণা কৰিছিল। কিন্তু দেখা পোৱা গ'ল
এই ব্যৱস্থাটোৰ যোগেদি কিছু অসাধু চক্ৰই বেংকক ব্যৱহাৰ কৰি হোৱাইট মানি ব্লেক মানি হোৱাইট কৰাৰ এক উপায়হে পালে আৰু আৰু উচ্চতম ন্যায়ালয়ে সেই দৃষ্টিভংগী ৰাখি বা সেই ধৰণৰ চিন্তা চৰ্চা কৰি আজি এই গোটেই প্ৰক্ৰিয়াটোক অসাংবিধানিক আখ্যা দিলে এতিয়া আপুনি উল্লেখ কৰিছেই ৰাজনৈতিক দলসমূহে ইলেকশ্যন কমিশনক বিগত বিত্তীয় বৰ্ষকেইটাত এই ধৰণে কিমান ধন আদায় কৰিলে বৰঙণি হিচাপে পালে সকলো তথ্য আছে আমি পাঠ ৰখাম আপোনাক সেই তথ্যখিনি আগবঢ়াই ল'ব বিচাৰিম নির্বাচনের পূর্বে রাজনৈতিক দলসমূহে লাভ করেছে শ কোটি টকার দান বরঙনি কোন দলে কিমান দান লাভ করলে আপুনি জানিলে আচরিত হব যে তথ্য এই মুহূর্তে টিভির স্ক্রিনত আমি ফ্ল্যাশ করছো রাজনৈতিক দলসমূহে লাভ করেছে 850,43,80,000 টকার দান বিজেপিয়ে লাভ করেছে সর্বাধিক 719,85,00,000 টকার দান কংগ্রেস দলে লাভ করেছে প্রায় 80,00,000 টকার দান কংগ্রেস আপ এনপি ইপি CPIMৰ মুঠ দানতকৈ 5 গুণ বেছি পাইছে বিজেপিয়ে এই হিচাপ 20,000ৰ অধিক পৰিমাণৰ দানৰ এই দানৰ পৰিমাণ ঘোষণা কৰা হৈছে 2022-23 বিত্তীয় বৰ্ষত 2021-22 বৰ্ষতকৈ এইবাৰ দান 91,70,00,000 বেছি ৰাজনৈতিক দললৈ দান বৃদ্ধি হৈছে 12.09%। আমি জনাইছো আপোনাক কোন দলে পালে কিমান দান বিজেপির দানের পরিমাণ বৃদ্ধি হয়েছে 17.12%। 2021-22 বর্ষত বিজেপিলৈ দান আছিল 614,62,00,000 এইবার বিজেপিয়ে দান লাভ করেছে 719,85,00,000 অর্থাৎ বিজেপির দান বরঙনির পরিমাণ বৃদ্ধি পাইছে কংগ্রেসলৈ দান বরঙনি কমিছে 2021-22 কংগ্রেসে লাভ করেছিল 95,45,00,000 টাকার দান এইবার কংগ্রেসের দান 16.27% হ্রাস পাইছে এইবার কংগ্রেসে লাভ করেছে 79,92,00,000 টাকার দান মায়াবতীর বিএসপিয়ে লাভ করা নাই কোনো দান বরঙনি কোনে কিমান দান আগবঢ়াইছে মুঠ দানের 80% আহিছে পুঁজিপতি কর্পোরেট আর ব্যবসায়ী গোষ্ঠীর পৰা 850,680,50,00,000 কর্পোরেট ব্যবসায়ী গোষ্ঠীর দান এয়া বিজেপির দানের খবর জানাইছো ব্যক্তিগতভাবে 8,567গৰাকীয়ে দান করেছে 166,62,00,000 টাকা কর্পোরেট ব্যবসায়ী গোষ্ঠীর পৰা অকল বিজেপিয়ে লাভ করেছে 610,49,00,000 টাকার দান অকল প্রুডেন্ট ইলেক্টোরেল ট্রাস্টে বিজেপিক দান করেছে 257,15,00,000 টাকা প্রুডেন্ট ইলেক্টোরেল ট্রাস্টে আপক দান করেছে 90,00,000 টাকা কংগ্রেসক সর্বাধিক 45,00,000 টাকা বরঙনি দিছে এম এস এম কে জে এন্টারপ্রাইজে বিজি সিরকে কনস্ট্রাকশন টেকনোলজি প্রাইভেট লিমিটেডে বিজেপিলৈ বরঙনি আগবাইছে 35,00,000 টাকা CPIM দলে বরঙনি লাভ করেছে 6,27,00,000 টাকা মুঠ দানের 83টাই হয়েছে 1,50,00,000 টাকার ভিতর এডিআর নামের সংস্থাটে প্রকাশ করেছে এই তথ্য লগতে আমি জনাও কোন রাজ্যই কিমান দান দিছে দিল্লির পৰা সর্বাধিক দান আহিছে রাজনৈতিক দলসমূহলৈ দিল্লির পৰা আহিছে 276,20,00,000 টকার অনুদান 160,50,00,000 টকার দানের দ্বিতীয়ত আছে গুজরাট 94,27,00,000 টকার দাতার তালিকা তৃতীয় স্থানত আছে মহারাষ্ট্র লগতে জনাও তথ্যবিহীন দান বিজেপির 20,00,000 টকার দাতার পান কার্ডর কোনো তথ্য নাই কংগ্রেসের 2,50,000 টাকার দাতার পান কার্ডর তথ্য নাই ইফালে CPIM দলের 17,21,000 টাকার দাতার পানের তথ্য নাই এনপি ইপির 30,50,000 টাকার দাতারও পানের তথ্য নাই এয়া দান বরঙনির তথ্য আমি জানালো আপনাদের কোন রাজ্যের পৰা কোন সংস্থার পৰা কোন কোন স্থানের পৰা কিমান কোটি টাকার দান দলসমূহে লাভ করেছে যি দানের অনুদানের পরিমাণে আপনার চকু এই মুহূর্তে কপালত তুলিছে পাঠ আছে আমার সুতরাং নিউজ রুমের পৰা পাঠ আমি দান বরঙনির সবিশেষ তথ্য আগবাইছো যে নাকি আপনি ইতিমধ্যে জানাইছে হয় জয়ন্ত আপনি বরঙনির সবিশেষ আগবালে সেই বরঙনি বন্ডৰ যোগেনে নহয় সেই বৰঙণি হৈছে কোনো ব্যক্তিয়ে প্ৰত্যক্ষভাৱে কোনোবা ৰাজনৈতিক কোনো ব্যক্তি বা প্ৰতিষ্ঠানে প্ৰত্যক্ষভাৱে কোনোবা ৰাজনৈতিক দলক দিয়া দান আৰু 2013 চনত উচ্চতম ন্যায়ালয়ে এক নিৰ্দেশ দিছিলে 20,000ৰ ওপৰৰ ৰাজনৈতিক দলক দিয়া বৰঙণিৰ হিচাপ নিকাচ প্ৰতি বছৰে প্ৰতিটো বিত্তীয় বৰ্ষত নিৰ্বাচন আয়োগক ৰাজনৈতিক দলটোৱে জমা দিব লাগিব
রাজনৈতিক দলসমূহে জমা দিয়া এই হিসাব নিকাশরে পরিসংখ্যা আপনি আগবালে যে বিজেপির কথা কৈছে 719 কোটির সেই 719 কোটি বিজেপিয়ে যাওয়াতো বিত্তীয় বর্ষত প্রত্যক্ষভাবে কোনোবা প্রতিষ্ঠান বা কোনোবা ব্যক্তি বিশেষর পৰা লাভ কৰিছে আর ইলেকট্রোয়াল বন্ডৰ পৰা যাওয়াতো বিত্তীয় বর্ষত বিজেপিয়ে লাভ কৰিছে 1300 কোটি টকা 1300 কোটি টকা লাভ কৰিছে আর যেহেতু মই কৈছো 2000 সম্পূর্ণ পৃথক এয়া সম্পূর্ণ পৃথক 1300 কোটি টকা আপুনি যে তথ্য আগবঢ়ালে সেয়া হৈছে প্রত্যক্ষ বৰঙণি অনুদান কোনোবা বিশেষ ব্যক্তি বা প্রতিষ্ঠানে লাভ কৰা যে তথ্য আপুনি কলে ইয়াৰ বিপৰীতে 1300 কোটি টকা ইলেকট্রোয়েল বন্ডৰ যোগেদি বিজেপিয়ে 22-23 বিত্তীয় বৰ্ষত লাভ কৰিছে 22-23 বিত্তীয় বৰ্ষত লাভ কৰিছে গতিকে দুইটা যদি আপুনি যোগ কৰে 719 কোটি প্লাছ 1300 কোটি বিজেপিৰ হাতত আজি তাৰিখত 2022-23 বিত্তীয় বৰ্ষত লাভ কৰা বৰঙণিৰ পৰিমাণ হৈছে প্ৰায় 2000 কোটি টকা ইয়াৰ বিপৰীতে কংগ্ৰেছৰ তাতকৈ বহুত কম কংগ্ৰেছে ইলেকট্রোয়েল বন্ডৰ যোগেদি প্ৰায় 180 কোটি টকা লাভ কৰিছে আৰু আপুনি যি তথ্য দিছে প্ৰত্যক্ষ ডোনেশ্যনৰ যোগেদি বৰঙণিৰ যোগেদি 80 কোটি টকা প্ৰায় 80 কোটি টকা লাভ কৰিছে কংগ্ৰেছৰ সৈতে কম্পেয়াৰে কৰিব পৰা না বিজেপিৰ সৈতে কম্পেয়াৰে কৰিব পৰা না যায় এতিয়া যিহেতু প্ৰশ্ন হয় এতিয়া যিহেতু ইলেকট্রোয়েল বন্ডক অসাংবিধানিক ঘোষণা কৰা হ'ল ষ্টেট বেংক অফ ইণ্ডিয়াক ইলেকট্রোয়েল বন্ড ইস্যু নকৰিবলৈ উচ্চতম ন্যায়ালয়ে নিৰ্দেশ দিলে যি ইলেকট্রোয়েল বন্ডৰ যোগেদি যোৱাটো বিত্তীয় বৰ্ষত বা তাৰ আগৰ বিত্তীয় বৰ্ষত ৰাজনৈতিক দলসমূহে বৰঙণি লাভ কৰিলে সেই বৰঙণিসমূহ তেওঁলোকে ঘূৰাই দিব লাগিব নে তেওঁলোকে নিজৰ লগত ৰাখিব নিজৰ কুকত ৰাখিব বা সেই বৰঙণিসমূহ তেওঁলোকে ব্যৱহাৰ কৰিব পাৰিবনে নাই সেইটো এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন কিন্তু মূলত দেখা পোৱা যায় যেতিয়াই উচ্চতম ন্যায়ালয় বা কোর্ট অফ লয়ে কিবা এটা নির্দেশ দিয়ে সেই নির্দেশ সদায় প্রসপেক্টিভ হয় রেট্রোস্পেক্টিভলি সেই নির্দেশ কেতিয়াও প্রযোজ্য নহয় অর্থাৎ বিগত সময়ত হয়ে যাওয়া ঘটনার উপর সেই নির্দেশ প্রযোজ্য নহয় অনাগত সময়ত যি হব ঘটনা ভবিষ্যতে সেই ধরনের ঘটনা ঘটিব সেই ঘটনাবোরে নিষিদ্ধ করা হয় সচরাচর সেই ধরনের দেখা পাওয়া যায় বিশেষ যদি কিবা নির্দেশ দিছে ইন রেট্রোস্পেক্টিভ এই গোটেই নির্দেশটা প্রযোজ্য করবলে রূপায়ণ করবলে তেতিয়া আমি নির্দেশের প্রতিলিপি চাব লাগিব প্রতিলিপি চাই আর বিশ্লেষণ আগবাব পাৰিম ধন্যবাদ পার্থ ধন্যবাদ জানাইছো আপুনি সবিস্তারে এই বিশ্লেষণ আগবঢ়ালে এতিয়া অপেক্ষা করব লাগিব এই যে পরিমাণের ধন সংগ্রহ করা হল এই বন্ডর জড়িয়ে ইলেকট্রোয়েল বন্ড আসনির জড়িয়ে এই ধন সমূহ উভতাই দিব লাগিব নে নিজের পুঁজিতে রাখব পাৰিব দলসমূহে সেয়া পৰৱৰ্তী সময়ত স্পষ্ট হ'ব কিন্তু ডাঙৰ খবৰ এয়াই সুপ্ৰিম কোৰ্টে অসাংবিধানিক আখ্যা দিলে ইলেক্টৰেল বণ্ড আঁচনিক দুপৰৰ সংবাদ অব্যাহত ৰাখিম লৈছো এটা বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল হল এটা ঝাটকা সিম্পল এটা মানে সোলার ফেন্সিং এটা এটা আজকাল জেনারেলি করে তো আমি সীতাজখলা এই কিলিং নদীর প্রায় সীতাজখলা অঞ্চল গোটেই অঞ্চলটুক লৈ পেলায় আপ টু পেপার মিল পুরোনা আমার পেপার মিললৈকে এইখানে প্রায় আমি এতিয়া 3 কিলোমিটার করেছো আর 2 কিলোমিটার আমি আশা করছো 2 কিলোমিটার পারিম গতি 5 কিলোমিটার একটা পদক্ষেপ লৈছো 5 কিলোমিটার হলে অন্তত 25-30 গাঁও দুটামান তিনটামান পঞ্চায়েত আমি কভার করব পারিম আর হেয়াই নহয় অকল হাতি রোধ করলেই নহব হাতি আমি অহা বহাগর পৰা আমি কিন্তু পাহাড়ত গছ গছনি লগোৱা আর মূল্যবান গছ আমাক নালাগে মূল্যবান গছ নালাগে আমি ফল ফুল থকা গছবিলাক হাতি মানে হাতি বুলিয়ে নয় পশু পক্ষীর কারণে যেখানে লাগে এইখানে আমি তাত দিব পরাকে আমি রাইজে নিজে উলাই আহিম তাত ফরে আমি আহ্বান জানাম যে ফরেস্ট ডিপার্টমেন্টে আমাক সহযোগ করব এটা থাকিল এই পদক্ষেপটোত আমি আটাইতকে হেৰি লব লাগিব শলাগ লব লাগিব যে আমাৰ স্থানীয় মন্ত্রী মহোদয় এটা কথাত তেওঁ হঠাৎ এই এই পদক্ষেপটোত তেওঁ আগুৱাই আহিছে আৰু তেখেতে যথেষ্ট সহযোগ কৰিছে বলিষ্ঠ তেওঁৰ পদক্ষেপত ৰাইজৰ সহযোগত ফরেস্ট ডিপার্টমেন্টৰ একান্ত ইচ্ছাত এনেকে মিলি পেলাই ইয়াত হৈছে গোটেই মানে পুরুষ মহিলা মিলি উলাই আহিছে বিভিন্ন অঞ্চলত উলাই আহিছে নিজৰ নিজৰ গাঁৱৰ যিহেতু ৰাষ্ট্ৰীয় ঘাইপথৰ সমান্তৰালভাৱে আছে গতিকে সেই হিচাপত প্ৰতি গাঁৱৰ পৰা মানুহ উলাই আহিছে আৰু এটা জনজাগৰণো হৈছে আৰু এতিয়া আমি এই হাতীৰ ক্ষেত্ৰত যাতে কোনো সংঘাত নহয় তাৰ ক্ষেত্ৰত আমি অনাগত দিনবিলাকত ৰাইজৰ লগত সজাগতা হিচাপে আমি আগবাঢ়ি যাম বন বিভাগ আৰু WWF-এও বন বিভাগৰ সহযোগ আছে বন বিভাগৰ সহযোগ আছে লগতে WWF আমাৰ টেকনিকেলি যিখিনি লাগে তেওঁলোকে গোটেই ছাপোর্ট কৰিছে এটা মুখ্যত ক'ব লাগিব ৰাইজ আৰু মন্ত্ৰী স্থানীয় মন্ত্ৰী এই দুইজনৰ মানে চেষ্টাত এই আজি হয়তো যোৱাকালি আমি টেষ্ট ড্ৰাইভ কৰিলোঁ 3 কিলোমিটাৰ আমি ছাকচেছ হৈছোঁ তেওঁলোক ঘূৰি গৈছে বন্য অৱস্থা ঘূৰি গৈছে কিন্তু ঘূৰি গ'লে খাব কি এইটো এটা মনত দুখ এটা আছে গতিকে সেই খাবলৈকে আমি অহা এই শৰালিত কেইদিন নোৱাৰি অহাবাৰ আমি এই বাৰিষা আহিলে আমি কিন্তু বনাঞ্চলত আমি গছ ৰোৱাৰ কাম আৰম্ভ কৰিম
নিশ্চয় যেহেতু হাতী মানুহৰ সংঘাত আৰু খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই আহে বনৰীয়া হাতীসমূহ আৰু তাৰ পৰিণতিত দেখা যায় যে জনাঞ্চলৰ যি মানুহৰ লগত হাতীৰ সংঘাত হয় আৰু সেই সংঘাত ৰোধ কৰিবলৈ এতিয়া বিশেষ এক পদক্ষেপ গ্ৰহণ কৰিছে স্থানীয় বিধায়ক তথা অসম চৰকাৰৰ মন্ত্ৰী পীযুষ হাজৰিকা আৰু স্থানীয় ৰাইজ ইয়াত সহযোগ আগবঢ়াইছে আৰু তেনেধৰণে দেখা গৈছে যে চলাৰ ফেন্সিঙৰ এক ব্যৱস্থাৰ জৰিয়তে হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ এক প্ৰশংসনীয় পদক্ষেপ জাগীৰোডৰ এই আমলিঘাটত গ্ৰহণ কৰা হৈছে। নমস্কার, মই বিজু কুমার ডেকা আপনাদের সকলকে স্বাগতম জানাইছো। নির্বাচনের বতরত নির্বাচনের বাতরি এই মুহূর্তে জানাব বিচাৰিছো, কারণ লোকসভা নির্বাচন যিকোনো মুহূর্তত দেশের নির্বাচন আয়োগে দিন বার ঘোষণা করার সম্ভাবনা আছে। চলিত মাহতেই এই নির্বাচনী অধিসূচনা জারি করব দেশের নির্বাচন আয়োগে। এই মুহূর্তত এটা লোকসভা সমষ্টি অসমের, সেই সমষ্টির বিষয়ে আপনাদের সম্মুখত কেতবোৰ তথ্য দাঙি ধরবর কারণে মই বিচারিম। সেইটো হল শোণিতপুর লোকসভা সমষ্টি। সমষ্টি পুনর্নির্ধারণ করার পাছত শোণিতপুর, আগর তেজপুর সমষ্টিতে এবার শোণিতপুর নামে জানা যাব, আর এই শোণিতপুর লোকসভা সমষ্টিত এইবেলি শাসক পক্ষে কাক পক্ষেপ করব আর বিরোধী পক্ষের তরফের কাক পক্ষেপ করব সেই ব্যাপক চর্চা চলি আছে। এই মুহূর্তে জানাব বিচারিম, কংগ্রেসের তরফের দুগারী প্রার্থীয় বিশেষভাবে অগ্রাধিকার লাভ করেছে, সেয়া হল বর্ণালী ফুকন আর প্রেমলাল গুঞ্জ। এই দুগারীর ভিতর এগারিয়ে টিকট পার পূর্ণ সম্ভাবনা আছে। বিরোধী কংগ্রেসের নেতৃত্বত 15টা রাজনৈতিক বিরোধী দল একত্রিত হয়েছে লোকসভা নির্বাচনত। একেলগে নির্বাচনত প্রতিদ্বন্দ্বিতা করে শাসকীয় বিজেপিক পরাভূত করার বাবে যে রণকৌশল প্রস্তুত করেছে, সেই রণকৌশলত আউল লাগা দেখা গৈছে শেহতীয়াক, কিয়নো সমষ্টি ভাগ বতরা অর্থাৎ আসনের ভাগ বতরার পরিপ্রেক্ষিততে কংগ্রেস নেতৃত্বত একত্রিত হওয়া বিরোধী ঐক্য মঞ্চত ভাঙন আহিছে। আপে নিজাবাবৈকে ইতিমধ্যে তিনটা সমষ্টিত প্রার্থী পক্ষেপ করেছে, ঘোষণা করলেই তার বিপরীতে শাসকীয় বিজেপির তরফের ব্যাপক রণকৌশল প্রস্তুত করা দেখা গেছে। এই ক্ষেত্রত অহা 17 আর 18 তারিখে রাষ্ট্রীয় পর্যায়ত নতুন দিল্লীত এক রাষ্ট্রীয় পর্যায়ত বিজেপিয়ে এক কনভেনশন আয়োজন করেছে, যত 510গৰাকীতকৈ অধিক তাত বিজেপির শীর্ষস্থানীয় নেতা কর্মী তাতে উপস্থিত হব। প্রতিগৰাকী বিধায়ক, প্রতিগৰাকী সাংসদ অসমৰ, তেওঁলোকক তালৈকে আমন্ত্ৰণ জনোৱা হৈছে। মৰ্চাৰ সভাপতিসকল, ষ্টেট প্ৰেচিডেণ্ট, ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্টসকল আৰু অন্যান্য বিষয়াবৰীয়াক তেওঁলোকে তালৈকে নিমন্ত্ৰণ জনাইছে। আৰু এনে প্ৰেক্ষাপটত এতিয়া এই শোণিতপুৰ সমষ্টিটোক লৈ পেলাই চৰ্চা চলা দেখা গৈছে। শোণিতপুৰ এই যিটো লোকসভা সমষ্টি, সন্মানীয় ঐতিহ্যমণ্ডিত এই লোকসভা সমষ্টিটোত বৰ্তমান সাংসদ হিচাপে আছে বিজেপির তরফের। মহানগরী নিখোঁজ ছাত্রীর মোবাইলের পর বিস্ফোরক মেসেজ, 5 বছর পিছত সফল হয়ে উভতি আহিব বলে ভাতৃলৈ হোয়াটসঅ্যাপ মেসেজ নিখোঁজ ছাত্রীর। আরক্ষী আর সংবাদ মাধ্যমে কোনো কারণে বিচারি উলিয়াব নোৱাৰে বুলি চ্যালেঞ্জ করলে নিখোঁজ ছাত্রীয়ে। বর্তমান ইন্টারনেট জগতখনৰ লগতে সোশিয়াল মিডিয়াৰ পৰা সম্পূর্ণ দূৰৈত আছো বুলি মেসেজত উল্লেখ করা হৈছে। বন্দিতা আর মধুস্মিতাক বিচাৰি সময় নষ্ট নকৰিবলে মেসেজত আহ্বান। হোৱাটছএপ মেসেজ অহার পিছরে পৰা দুই ছাত্রীর সঙ্গে বিচ্ছিন্ন হৈ আছে যোগাযোগ। ইতিমধ্যে ঘটনা সন্দর্ভত মুসলমান সম্প্রদায়ের যুবকৰ নাম উল্লেখ কৰি নুনমাটি থানাত গোচর রুজু করেছে ছাত্রী দুগৰাকীৰ পৰিয়ালে। সরস্বতী পূজার দিনাই নুনমাটির দুই ছাত্রী নিখোঁজক লৈ সৃষ্টি হয়েছে তীব্র চাঞ্চল্যর। সরস্বতী পূজার দিনাই নুনমাটির পর একেলগে নিখোঁজ হয়েছিল অষ্টম শ্রেণীর দুগারী ছাত্রী। বিদ্যালয়ের পর ঘরলৈ উভতার পথতে সন্ধানহীন হয় মধুস্মিতা বৈশ্য আর বন্দিতা ভৌমিক। বিদ্যালয়ের পর ঘরলৈ উভতার পথত 8 বাটতে ভাতৃক এরি টেম্পত উঠিছিল দুই ছাত্রী। ভাতৃক দীঘলী পুখুরীত ফুরবলে যা বলে কই টেম্পত উঠিছিল ছাত্রী দুগারী। তেতিয়ারপরাই সন্ধানহীন হয়ে আছে নুনমাটির পঞ্চদ্বীপ জাতীয় বিদ্যালয়ের অষ্টম শ্রেণীর দুয়োগী ছাত্রী। এটা হোয়াটসঅ্যাপ মেসেজ, এটা দীঘলীয়া মেসেজ টিভির সো মাজত আপনি প্রত্যক্ষ করেছে। নিরুদ্দিষ্ট এগারী ছাত্রীয়ে ভাতৃলৈ প্রেরণ করা এই হোয়াটসঅ্যাপ মেসেজত কৈছে, আমি ভালে কুশলে আছো, আমাক লৈ চিন্তার কোনো প্রয়োজন নাই।
টেনশন লবলগিয়া একো নাই, আমি ভালে আছো আৰু আমাক নিজৰ ইচ্ছামতে ঘৰৰ পৰা ওলাই আহিছো ইত্যাদি বিভিন্ন কথা উল্লেখ কৰিছে আৰু সংবাদ মাধ্যম আৰু আৰক্ষীয়ে তেওঁলোকক বিচাৰি উলিয়াব নোৱাৰে বুলিও এক প্ৰকাৰ চেলেঞ্জ কৰিছে এই মেছেজৰ জৰিয়তে। কি আছে মেছেজটোত এয়া আপুনি প্ৰত্যক্ষ কৰিছে। আমি এতিয়া ঘূৰি যোৱাৰ কথা ভবা নাই, আমি ঘৰৰ পৰা ওলাই অহাৰ কাৰণে কোনো মানুহৰ একো হাত নাই, গতিকে কোনেও যাতে চিন্তা নকৰে, নিউজত যাতে আমাৰ ফটো ভাইৰেল নকৰে, আমাক কল ট্ৰেকিং কৰিও একো লাভ নাই, কিয়নো আমি ইণ্টাৰনেট জগতখনৰ লগতে ছ'চিয়েল মিডিয়াৰ পৰা সম্পূৰ্ণ দূৰৈত আছোঁ, গতিকে আৰক্ষী আৰু মিডিয়াই আমাক বিচাৰি পোৱাটো অসম্ভৱ, ফটো ভাইৰেল কৰিও একো লাভ নাই, গতিকে আমি 5 বছৰ পিছত সফল হৈ একেলগে গৈ আছোঁ। আকৌ এবাৰ অনুৰোধ কৰিছোঁ যে বন্দিতা আৰু মধুস্মিতাক বিচাৰি সময় নষ্ট নকৰিব, গতিকে বন্দিতা আৰু মধুস্মিতাৰ মৰমৰ মা পাপা আৰক্ষী আৰু মিডিয়া আপোনালোকে বেলেগ বিষয়ত গুৰুত্ব দিয়ক। এঘাৰটা বজাত থৈ আহিলোঁ স্কুলত, তাৰপিছত 11টা বজাৰ পৰা আপোনাৰ আহি গ'ল আপোনাৰ হেৰি 3টামান বজাত আকৌ ঘৰত আহিছিল। ঘৰৰ পৰা আহি কেনে যি ওলাই গ'ল তেতিয়াৰ পৰা আৰু নাই, আৰু এতিয়ালৈকে অহা নাই। আৰু এটা এনেকুৱা এটা মেছেজ দিছে মানে হোৱাটছএপত, যিজনী ছোৱালীৰ নম্বৰটো আছিল আৰু সেই হেৰি কি বুলি কয় আপোনাৰ মানে বন্দিতাজনী, আমাৰ ভণ্টিৰ লগৰজনী, তাৰপিছত এনেকৈ মেছেজ এটা দিছে যে এনেকুৱা মানে মিডিয়া হওক পুলিচ হওক এনেকুৱা মানে কিবা এটা মানে চেলেঞ্জ টাইপ এনেকুৱা এটা বম লম্বা মেছেজ দিছে, সেইটো মেছেজ আপোনালোকক দিছোঁৱে মই অলৰেডি, সেইখিনিয়ে আৰু সেইখিনিয়ে এতিয়ালৈকে গম পাইছোঁ। বাকী এতিয়া কৈছে অচি ছাৰে ট্ৰেকিঙত আছে বুলি কৈছে, বাকী সেইখিনিয়ে জানো আৰু, তাৰলৈকে আৰু বেলেগ একো ডিটেইলছ পোৱা নাই। সেইটোৱে আৰু বাকী এনেকৈ মাহঁতৰ লগত ভইচ মেছেজ কৰি আছে, ফোন কৰা নাই কিন্তু ভইচ মেছেজ কৰি আছে। আৰু এইখিনি মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ নুনমাটিৰ পৰা আমাৰ সাংবাদিক অজয় বৰ্মনৰ সৈতে। অজয়, এটা হোৱাটছএপ মেছেজক লৈ চাঞ্চল্য এতিয়া দুগুণে বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে, এতিয়া কি তথ্য লাভ কৰা হৈছে, আৰক্ষীয়ে কেনেদৰে অনুসন্ধান চলাইছে, আৰক্ষীয়ে কিবা কথা সদৰি কৰিছে, তেওঁলোক গুৱাহাটীতে আছে নে আন কোনো স্থানলৈ ইতিমধ্যে তেওঁলোকে পলাই গৈছে? শুনিছোঁ জয়ন্ত, পঞ্চদ্বীপ জাতীয় বিদ্যালয় যি দুগৰাকী ছাত্ৰী ইতিমধ্যে সন্ধানহীন হৈ থকাৰ খবৰ আমি ইতিমধ্যে জনাই গৈছোঁ। কালি নিশাৰ পৰা আজি পুৱাৰে পৰা যি ছাত্ৰী দুগৰাকী সন্ধানহীন, মৃদুস্মিতা বৈশ্য আৰু বন্দিতা ভূমিক, ছাত্ৰী দুগৰাকী যোৱাকালি যি স্কুললৈকে আহিছিল সৰস্বতী পূজাৰ কাৰণে, তাৰপিছত তেওঁলোকে পুনৰবাৰ ঘৰলৈকে ফুৰি গৈছিল আৰু তেওঁলোকৰ লগত তেওঁলোকৰ ভাতৃ আছিল আৰু ভাতৃক আদাবাদত এৰি তেওঁলোকে প্ৰায় 2 বজাত নুনমাটিৰ পৰা এখন টেম্পৰে তেওঁলোকে দীঘলীপুখুৰীলৈ যাত্ৰা কৰিছে। এইখিনি এইখিনি ইতিমধ্যে আমি গম পালোঁ, সেইখিনি আমি জনাইছোঁ আমাৰ দৰ্শকসকলক অজয়। কিন্তু এতিয়া প্ৰশ্ন হৈছে যে কোনো দুষ্ট চক্ৰৰ কবলত পৰিল নেকি, কোনোবাই কিবাকৈ প্ৰলোভিত কৰি লৈ গ'ল নেকি দুয়োগৰাকী ছাত্ৰী, কাৰণ এনেকুৱা ধৰণৰ ঘটনা গুৱাহাটীকে ধৰি ৰাজ্যত প্ৰতিনিয়ত সংঘটিত হৈ আছে। নারী সরবরাহকারী আরম্ভ করে মানব সরবরাহকারী শিশু সরবরাহকারী ঘটনা প্রতিনিয়ত রাজ্য সংঘটিত হয়ে আছে, গতি কোনো চক্রর কবলত পড়ল নেকি দুইগী ছাত্রী? নিশ্চয়কৈ জয়ন্ত, যিহেতুকে আমি পৰে ভাগৰ পৰাই দৃশ্য দেখুৱাইছোঁ, প্ৰতিটো খবৰ দেখুৱাইছোঁ এই ঘটনা সন্দৰ্ভত, আৰু যিমানে দিন সময় উকলি গৈছে সিমানে কিন্তু এই ৰহস্য খন হৈ গৈ আছে, কিয়নো আপুনি জনাইছে এটা হোৱাটছআপ মেছেজ আৰু হোৱাটছআপ মেছেজটোৰ লগতে এটা ভইচ মেছেজো আছে যে আমাক বিচাৰিব নালাগে, আমি ভালে আছোঁ, ভালে কুশলে আছোঁ আৰু আমাক বিচাৰি আমাৰ কোনো ফটো ভাইৰেল কৰিব নালাগে, আমাক বিচাৰি আৰক্ষীৰ লগত যোগাযোগ কৰিব নালাগে বা মিডিয়াক আমাৰ নিউজ দিব নালাগে বুলি ষ্টেটবোৰ মেছেজ কিন্তু তেওঁলোকে হোৱাটছআপ যোগে চেণ্ড কৰিছে। আমি ইতিমধ্যে জনাইছোঁ তেওঁলোকৰ মোবাইল কিন্তু অফ, যিহেতুকে বন্দিতা ভূমিকৰ মোবাইলটো তেওঁৰ লগত আছে কিন্তু মোবাইল অফ, যদিও তেওঁলোকে হোৱাটছআপ যোগে কিন্তু তেওঁলোকৰ ঘৰৰ লগত পৰিয়ালৰ লগত কথোপকথন চলি আছে। ইয়াত এটা কথা উত্থাপন কৰিব লাগিব যে ৰাহুল আৰু মিথুন নামৰ দুজন যুৱকৰ ওপৰত কিন্তু সন্দেহ আছে, তেওঁলোকৰ নাম ইতিমধ্যে এজাহাৰত আছে। কোন ৰাহুল কোন মিথুন কিন্তু এই মুহূৰ্তলৈকে আমি জানিব পৰা হোৱা নাই, কিয়নো আৰক্ষী যি তদন্ত অব্যাহত ৰাখিছে আৰু সামান্তৰভাৱে পৰিয়ালৰ লোকে দিয়া যি ভাষ্য সেই ভাষ্য আমি নিশাৰ ভাগতে সংগ্ৰহ কৰিছিলোঁ। আজি পুৱাৰ ভাগৰ পৰা পৰিয়ালৰ লোকৰ লগত আমি তেওঁলোকৰ ভাষ্য সংগ্ৰহ বা তেওঁলোকৰ লগত যোগাযোগৰ কাৰণে চেষ্টা কৰিছিল, যদিও সংবাদ মাধ্যমক কোনো ভাষ্য দিয়াৰ পৰা বিৰত আছিল পৰিয়ালক। সামান্তৰকৈ আৰক্ষীয়ে কিন্তু এটা কথাই কৈছে, অনুসন্ধান চলি আছে, হয়তো গধূলিৰ ভাগত বা বিয়লিৰ ভাগত কিছু ভাল তথ্য আহিব পাৰে বা তেওঁলোকক উদ্ধাৰ হ'বও পাৰে, কিন্তু কি হৈছে বা কেনেদৰে হৈছে সেয়া কিন্তু এতিয়ালৈকে জানিব পৰা হোৱা নাই। কিন্তু আৰক্ষীৰ দল ইতিমধ্যে ৰাওনা হৈছে পৰিয়ালৰ লোকসকলক লৈ, কিন্তু ক'লৈকে ৰাওনা হৈছে বা ক'ত গৈছে সেয়া কিন্তু আমি জানিব পৰা নাই। কিন্তু যুৱতী যি ছাত্ৰী দুগৰাকী, কৈ গৈছে ক'লৈকে গৈছে সেয়া কিন্তু ইতিমধ্যে জানিব পৰা নাই। তেওঁলোকৰ যি পৰিয়ালৰ লোকৰ লগত যে হোৱাটছআপ যোগে কিন্তু কথোপকথন চলি আছে সেয়া এই মুহূৰ্তলৈকে জানিব পৰা গৈছে। আৰু এতিয়া প্ৰশ্ন এটা উত্থাপন হৈছে যে
কোন সেই যুবক দুগৰাকী আমি জানিব পৰা মতে সেই যুবক দুগৰাকীৰ লগত কিন্তু বন্ধুত্বসুলভ কিন্তু তেওঁলোকৰ সম্পৰ্ক আছিল বুলি ইতিমধ্যে বিদ্যালয় কৰ্তৃপক্ষৰ তৰফৰ পৰা কিবা তথ্য জানিব পৰা হৈছে এই মুহূৰ্তত তেওঁলোকে সৰস্বতী পূজাত কিমান সময় আছিল তেওঁলোকৰ চাল চলন কেনেকুৱা আছিল কোনো সহপাঠীৰ পৰা কিবা ভাষ্য সংগ্ৰহ কৰা হৈছে এই সন্দৰ্ভত আৰক্ষীয়ে কিবা সোধা পোছা কৰিছে নিশ্চয় জয়ন্ত বিদ্যালয় যি কৰ্তৃপক্ষ বিদ্যালয় কৰ্তৃপক্ষৰ লগত আমি যোগাযোগ স্থাপন কৰাৰ চেষ্টা কৰিছিলোঁ কিন্তু তেওঁলোকে সংবাদ মাধ্যমৰ আগত কোনো ধৰণৰ ভাষ্য প্ৰদান কৰাৰ পৰা বিৰত আছিল সামন্তলকৈ ছাত্ৰী দুগৰাকীৰ কথা তেওঁলোকে সোধোঁতে এটা কথাই কৈছিল ছাত্ৰীগৰাকী ভাল আছিল বেয়া নাছিল কিন্তু ইতিমধ্যে এটা প্ৰশ্ন উত্থাপন হৈছে কিন্তু ইয়াতে যে পৰিয়াল লোকে তেওঁলোকক পঢ়াৰ কাৰণে খুব হেঁচা প্ৰয়োগ কৰিছিল গতিকে আৰক্ষী সেই এটা কথা কৈছে যে সেইটো হয়তো কাৰণ হ'ব পাৰে তেওঁলোকে ইয়াৰ পৰা আঁতৰি যোৱা কাৰণ তেওঁলোকে কৈছে যে তেওঁলোকক বোলে পৰিয়ালে খুব হেঁচা প্ৰয়োগ কৰিছিল পঢ়া শুনাৰ কাৰণে হয়তো সেনেকুৱা হ'ব পাৰে বা ইফালে আৰু এটা আন সন্দেহ কৰিছে যে কোনো দুষ্টচক্ৰত কবলত পৰিছে নেকি তেওঁলোক যুৱতী কি ছাত্ৰী দুগৰাকী গতিকে যিমানে মই ইতিমধ্যে জনাইছোঁ যিমানে ঘটনাটো সময় উৎপলি গৈছে সিমানে কিন্তু ৰহস্যৰ আৱৰ্তত গুচি গৈছে গতিকে আৰক্ষী তদন্ত চলি আছে হয়তো কিছুমান পিছত গম পোৱা যাব কি আছিল কি হৈছে আচলতে ঘটনাটো তেওঁলোকে নিজে গুচি গৈছে নে পৰিয়ালৰ পৰা আঁতৰত কিন্তু আপুনি যিটো ইতিমধ্যে জনাইছে যে যি হোৱাটছআপ মেছেজ কিন্তু তেওঁলোকে কৈছে পাঁচ বছৰ পিছত আমি সফল হৈ ঘূৰি আহিম সেয়া কিন্তু ডাঙৰ ডাঙৰ পাঁচ বছৰ পিছত সফল হৈ তেওঁলোক উভতি আহিব গতিকে এই পাঁচ বছৰৰ কাৰণে চিন্তাৰ কোনো প্ৰয়োজন নাই বুলি তেওঁলোকে বাৰে বাৰে পৰিয়ালক আশ্বস্ত কৰিব বিচাৰিছে এতিয়া প্ৰশ্ন হৈছে কি মিছনত পাঁচ বছৰীয়া কি মিছন কি এই মিছন তেওঁলোকৰ সেয়া হয়তো আৰক্ষীৰ অনুসন্ধানত স্পষ্ট হ'ব পৰৱৰ্তী সময়ছোৱাত ধন্যবাদ অজয় এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু এনেদৰে সমগ্ৰ ঘটনা বৰ্তমান গভীৰ ৰহস্যৰ মাজত সোমাই পৰিছে আৰু তাৰ মাজতে চীনত আহিছে দুজন যুৱক ৰাহুল আৰু নিতুল এই ৰাহুল আৰু নিতুল কোন হয় তেওঁলোকৰ পৰিচয় কি এই সন্দৰ্ভতো আৰক্ষীয়ে চলাই আছে বৰ্তমান অনুসন্ধান ৰাতিপুৱা তাই সৰস্বতী পূজা বুলি 11টা বজাত স্কুললৈ গৈছিলে তো গৈ কিনে স্কুলত আছে অলপ টাইম তো থাকি কিনে 3টামান বজাত মই ভাবিলোঁ কি গৈ লৈ আহোঁ তো লৈ আহিম বুলি ভাবাওঁতে মানে তাই আহিলে লগৰ ছোৱালী এজনীৰ লগত আমাৰ ঘৰত তো তাইৰ লগত আৰু তাইৰ ভাইটি দুইটি মানে তাই আমাৰ ঘৰত আহিলে আহোঁতে মই ক'লোঁ যে তেনেহ'লে আমিও ক'ৰবাত অলপমান যাব ওলাইছোঁ তোমালোকে যদি বলা আমাৰ লগত বলা তো তেনেকৈ কোৱাতে তো সিহঁতে ক'লে যে আমি নাযাওঁ এতিয়া তো অলপ ফ্ৰেছ ল ৰেষ্ট লৈ কিনে তোমালোকে আহাগে ক'ত যোৱা মানে ঘৰতে থাকিলে ঘৰতে থাকিম বুলি ক'লে যে তোমালোকে যোৱা ক'ত যোৱা পুতুককৈ আহিবা আমি ৰেষ্ট লওঁ অকণমান কাপোৰ চাপোৰ খোলোঁ তেনেকৈ ক'লে মই কৈছোঁ ঠিক আছে তোমালোকে কিন্তু ক'তো নাযাবা যদি তোমালোকে ক'ৰবাত যোৱা তো মই লৈ যাম আকৌ তোমাৰ লগৰজনী মই ঘৰত থৈ আহিম লগা হ'লে তো আহি মই গ'লোঁ চানমাৰিত গ'লোঁ তো চানমাৰিৰ পৰা আহি কিনে মানে মই গাড়ী পৰাই নামিছোঁ নামাওঁতে আৰু এখেতে মোক মানে বন্দিতা ভূমিকৰ মাকে মোক ফোন কৰিলে যে আপুনি ছোৱালীজনী ঘৰত আছেনে নাই চাই লওকচোন তেনেকৈ ক'লে তো মই গৈ কিনে মানে চালোঁ মই ঘৰত চোৱাৰ আগত মানে মই এখেতক আৰু এবাৰ ফোন কৰিলোঁ মই আপুনি ক'লে কিয় কিয় ক'লে বোলে ল'ৰাটো ঘৰত আহি পাইছে কোন ল'ৰা মানে বন্দিতাৰ ভায়েকটো ঘৰ গৈ পাইছে তো ঘৰ গৈ পোৱাৰ কাৰণে তেখেতে মোক ফোন কৰি কিনে কৈছে যে সেইকাৰণে কৈছোঁ আপুনি ঘৰত চাই লওক মানে ভায়েকৰ লগতে মানে আছিলে নেকি আছিলে তো ভায়েক দুইটা আছিলে তো মই তেতিয়া হাজবেণ্ডক লগে লগে ক'লোঁ যে বোলাচোন নুনমাটিত বোলে সিহঁতে গৈছে তো নুনমাটিত এবাৰ চাই আহোগৈ তো নুনমাটিত মই দুই ৰাউণ্ড মাৰিছোঁ মানে দুইজনীকো মই দেখা নাই আৰু মই টেম্পু চেম্পু চেক কৰিছোঁ যে টেম্পুত থাকিব পাৰে হয়তো ঘৰত যাবৰ কাৰণে দুই চক্ৰৰ মাজতে যেতিয়া মই দেখা নাই মই তাত এই আৰু মই আলোচনা কৰিছোঁ যে যদি ইয়াতে নাই তো আমাৰ ইয়াতে ওচৰত যাব লগা জেগা ক'ত আছে তো মই তেনেকৈ কোৱাতে মই ভাবিছোঁ যে শ্যাম মন্দিৰ আছে ঠিক আছে শ্যাম মন্দিৰ ইয়াৰ পৰা ওচৰতে তো তাতে যাব পাৰে মানে তো মই চিধাই এওঁক লৈ কিনে শ্যাম মন্দিৰ গ'লোঁ শ্যাম মন্দিৰ যাই মই এওঁক ক'লোঁ বোলা তাতে যাওঁ যাই কিনে চাওঁ তো শ্যাম মন্দিৰ গ'লোঁ মানে তাতেও ৰাউণ্ড লগালোঁ দুই ৰাউণ্ড মানে তাতেও নাই